আজি চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত জাজিৰ এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। 61 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা জাজি নৈলৈ যোৱা পথ নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগত সংগঠনটোৰ নেতৃত্বত স্থানীয় ৰাইজে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। উল্লেখ্য যে বিগত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকা আৰু শিৱসাগৰ জিলা পৰিষদৰ সভাপতি ধ্ৰুৱজ্যোতি মাউতে এই পথছোৱা নিৰ্মাণৰ কামৰ শুভাৰম্ভ কৰিছিল যদিও বৰ্তমানলৈকে শেষ হোৱা নাই পথটিৰ নিৰ্মাণ কাম। বৰ্তমানলৈ পথছোৱাৰ নিৰ্মাণৰ কাম চলি থকাত ঠিকাদাৰে কামত ব্যাপক অনিয়মৰ প্ৰশ্ৰয় লৈ নিৰ্মাণ কাৰ্য চলাই থকাৰ অভিযোগ উত্থাপন হৈছে। ফলত ঠিকাদাৰৰ বিৰুদ্ধে এনেদৰে ৰাজপথলৈ ওলাই আহিছে স্থানীয় ৰাইজ। ইয়াৰ উপৰি কামৰ নীতি নিৰ্দেশনাৰ তালিকা নোপোৱা পৰ্যন্ত কাম বন্ধ কৰি ৰখাৰ হুংকাৰ প্ৰদান কৰিলে চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতিয়ে। পোনপ্ৰথমে মই সংবাদ দাদা বন্ধুসকলক ধন্যবাদ জনাইছোঁ, যিহেতু আমাৰ এই হালৱাটিং কালিবাৰীৰ পৰা যিটো ৰাস্তা আমাৰ নৈলৈকে গৈছে সেই ৰাস্তাৰ বাতৰি কঢ়িয়াবলৈ তেওঁলোকে আমাক যত্ন কৰিছে, তাৰ কাৰণে আপোনালোকে ধন্যবাদ দিছোঁ। বিশেষ ক'বলগীয়া কথা, আমি চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতি আমগুৰি সমষ্টিৰ যি বাগিচাখিনি কামবিলাক হৈ আছে, আজি প্ৰায় আমাৰ আমগুৰি সমষ্টিৰ 9টামান বাগান আছে, কিন্তু যিকেইটা বাগানত কাম হৈ আছে সেই কাম পি ডব্লিউ কাম একদম নিম্নমানৰ কাম হৈ আছে, কামবিলাক একদম মানে দুৰ্নীতি হৈ আছে। গতিকে আমি তাৰ সেই গম পোৱা মতে তেতিয়া আমি কি কৰিলোঁ, আমাৰ পেড যোগেদি আমি নাজিৰা যিটো চাব ডিভিজনত তাত গৈ পেলাই আমি গড়কাটনি বিভাগ আমি পেডত লিখি পেলাই দিলোঁ যে আমাক ইয়াত ইষ্টিমেটটো লাগে, অকটাটো লাগে। তেওঁলোকে আমাক ক'লে কি আমাৰ আপোনালোকৰ পেডত দিব নোৱাৰিম, আৰ টি আই কৰিব লাগে। তো তথ্য জনা আইন যোগেদি আমি তেতিয়া আৰ টি আই এখন কৰিলোঁ। আৰ টি আই কৰিলোঁ। এই আৰ টি আই কৰা আজি 10/12/2021 10/12/2021 তাৰমানে প্ৰায় আঢ়ৈমাহমান পাৰ হৈ গ'ল, আঢ়ৈমাহ তিনিমাহমান হৈ গৈছে। কিন্তু বিষয়া মানে আপোনাৰ গড়কাপ্তানী বিষয়া আজি পৰ্যন্ত আমাক এই আৰ টি আইৰ তথ্য নিদিলে। তাৰমানে আমি গম পাইছোঁ ইয়াত দুৰ্নীতি কাম হৈ আছে, ইয়াত নিম্নমান কাম হৈ আছে। যেতিয়া আমি আহি পেলাই কামটো চালোঁ, টেপ মাৰি পেলাই চালোঁ, ইয়াত 4 ইঞ্চি ঠাইত ক'তবা 2.5 ইঞ্চি ক'তবা 2 ইঞ্চি তেনেকুৱা মানে মেটেল পৰি আছে, ছাইড বাম নাই কোনো ধৰণৰ নাই। কিন্তু ইয়াৰ জেগাত মানে আমাৰ এই আমগুৰি সমষ্টিৰ ভিতৰত আমগুৰি বাগানত তেনেকৈ কাম হৈ আছে, তাত আমি নিজে আমি চাইছোঁ, চোৱা চিতা কৰি আছোঁ, আমি নিজে গৈ পেলাই ভালকৈ চাই দিছোঁ আমি যে কেনেকৈ কাম হ'ব লাগে, তেনেকৈ কাম হ'ব লাগে বুলি। তাত কিন্তু 4 ইঞ্চিকৈ অকণ এখুটা বেছিকৈ মাৰিছে। ইয়াত তেওঁলোকে ঠিকাদাৰ মানে কোনোমতে আমাক আউট কাউণ্ট কৰি আছে, তেওঁলোকে আমাক মানে কোনোমতে কেয়াৰ কৰা নাই। দৰকাৰ পৰিলে তেওঁলোকে কয় যে আমি সাহসী দলৰ মানুহ হয়। লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা স্থানীয় বিধায়ক প্ৰদীপ হাজৰিকাক বিষয়টো গুৰুত্ব সহকাৰে ল'বলৈ দাবী জনালে এইসকল প্ৰতিবাদকাৰীয়ে। দাবী জনাইছোঁ অসম চৰকাৰক, তেওঁলোকে মাত্ৰ টিভি চেনেলত তেওঁলোকে মাত্ৰ ভাষণ দি পেলাই যদি ক'ব যে আমি দুৰ্নীতি নিৰ্মূল কৰিছোঁ, কোনো মতে নহ'ব। গতিকে আমি বিজেপি চৰকাৰক আমি দাবী জনাইছোঁ, খুদ মুখ্যমন্ত্ৰী দাবী জনাইছোঁ, গড়কাপ্তানি বিভাগত আপুনি বিভাগটো আপোনাৰ হাতত আছে, পিছু চাৰিগৰাকী ডাঙৰীয়াক আপুনি জমাই আছোঁ, আপুনি মন্ত্ৰী, আৰু আমি আমগুৰি সমষ্টিৰ বিধায়কক আমি প্ৰদীপ হাজৰিকা ডাঙৰীয়াক আমি জনাইছোঁ, দাবী জনাইছোঁ যে এই ঠিকাদাৰ কৃষ্ণ বৰা নাম বুলি ঠিকাদাৰটো আমি গম পাইছোঁ, এই কৃষ্ণ বৰা নাম থকা ঠিকাদাৰৰ তাৰ লাইচেন্সখন বেন কৰিব লাগে, তাৰ বিলটো কাটি ৰাখিব লাগে যেতিয়ালৈকে আমাৰ এই ৰাস্তাটো ভালকৈ আৰু নহয় মানে। শিৱসাগৰৰ পৰা ফৰিদালীৰ ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। মোৰ নাম শ্ৰী দীপাংকৰ মহান্তি, মই হালৱাটিং চাহ বাগিচাৰ 3 নং ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ বিজেপি দলৰ। আৰু মই বহুতে আপত্তি পাইছোঁ, মানুহে মানে ধৰি লওক এই ৰাস্তাৰ কাৰণে বহুতে আপত্তি দিছে, ক'তবা পুল বনাইছে, অকল ছাইড বামকেইটা দিছে, পুলটো একেবাৰে বনোৱা নাই তেনেকুৱা বুলিও আপত্তি পাইছোঁ। ৰাস্তাটোত যেনেকুৱা হ'ব লাগে তেনেকুৱা হোৱা নাই, আৰু গতিকে বহুতে ৰাইজে আহি মোক বিজেপি ৱাৰ্ড মেম্বাৰ হিচাপে মোক আপত্তি কৰিছে, আৰু কৰাৰ কাৰণে আজি আমি এই পদটি ল'বলৈ অক্ষম হৈছোঁ। মানে এতিয়া যিটো এই দুৰ্নীতি অভিযোগ যিটো অভিযোগ দিছে সেইটো আপুনি সঁচা বুলি মানেনে? সঁচা বুলি মানো, আৰু চবেই কৈছে, ৰাইজে হালৱাটিং বাগানৰ ৰাইজে কৈছে এইটো বহুত মানে দুৰ্নীতি ৰাস্তা বনি আছে বুলি কৈছে। আপুনি কি দেখিছে ৰাস্তাটো বনোৱাৰ ক্ষেত্ৰত নিম্নমানৰ হৈছে নেকি? হয় হয়, নিম্নমানৰ হৈছে। এতিয়া কি আপুনি কি এজন যিহেতু শাসনাধিষ্ঠ দলৰ এজন ৱাৰ্ড সদস্য, আপুনি কি আহ্বান কৰিব বিচাৰিব? মই চৰকাৰক কৈছোঁ যে মানে ধৰি লওক মুখ্যমন্ত্ৰী যেনেকৈ আমাক কয় যে দুৰ্নীতি আমি মানে
হেক কৰিছো দুর্নীতি ইয়াত রাস্তাত আমার পুরা উলাই আছে এইকটা যাতে মুখ্যমন্ত্রীক মই জনাব বিচাৰিছো যে এইকটা হব নালাগে আৰু হেই বুলি আৰু মই মুখ্যমন্ত্রীক আহ্বান কৰিছো নিউজ 12 অসম নর্থ ইষ্ট যাত্রা আমার অবিরত সংকল্প অপ্রতিরোধ্য